হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই অন্যটি ভিডিওলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন চাওক মই ক'ত গৈ আছোঁ। আৰু আহি আহি আমি পাই গ'লোঁ, আমি আহিছোঁ এতিয়া মাজি মুভি চাবৰ কাৰণে। চাওক আমি গানটো ৰাখোঁ। বিৰাটেই ভাল লাগিছে, ইমান ভাল লাগিছে চাই চিনেমাখন। ইমান ধুনীয়া চিনেমা বনাইছে, আৰু চিনেমা চাবৰ কাৰণে এনেকুৱা যাতে চিনেমা আমাৰ মাজত। আৰু কোনে কোনে মোৰ ভিডিঅ'বোৰ চোৱা নাই সকলোৱে চাব, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই আছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। আৰু ইয়াতে সকলোৱে মোৰ ভিডিঅ'বোৰ চাব। আৰু ইয়াতে চাওক আমিবোৰ কি কৰি আছোঁ, তাই লাষ্ট ফিনিচিং মানে শেষ হৈছে আৰু তেতিয়া ভিডিঅ' বনাই আছে। মানে কিমান যে ভাল লাগিছে চিনেমাখন চাই, সঁচাই একদম মানে বহুত ভাল পাইছোঁ। কি কথা, আৰু আমি ইয়াৰ পিছত গৈছোঁ বিশালত বজাৰ কৰিব, বজাৰ কৰি মুখশালাত। আৰু এয়া বজাৰ কৰি শেষে হোৱা নাই, এজনী বস্তু আমি বজাৰ চাই আছে, তাৰ বিয়া আহি আছে আগফালে, আৰু অফাৰ দিয়ে যদি দিব। তাক লগ পাইছোঁ, চাব অ'ব কি কি বজাৰ চাইছোঁ। তাতে বজাৰ গৈ আছোঁ, আমি এগাল বস্তু কিনি লাইক কৰিব, কমেণ্ট কৰিব। তাৰে কেইটামান ফটো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ, চাওক কেনেকুৱা হৈছে। বহুত বহুত ধন্যবাদ সকলোলৈকে, মোৰ বহুত ধন্যবাদ, থেংক ইউ।